নমস্কাৰ বন্ধুসকল মই ইছান আপোনাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল বি ডিআইৱাই সিজনে আৰু আপুনি চাই আছে মোৰ টেকনিকেল চেনেল সো আজি আমি তিনিটা ফোনৰ কম্পেৰিজন ষ্টাৰ্ট কৰোঁ Realme 20 তেন নতুন ফোন আহিছে 20A আৰু 20 Pro আমি তিনিটা ফোনৰ কম্পেৰিজন কৰিম আৰু লগতে চাওঁ কোনটো ফোন আপোনালোকে ল'ব পাৰে আৰু কোনটো ফোন মানে কোনটো প্ৰাইচ ছেগমেণ্টৰ ভিতৰত বেষ্ট হ'ব সো বেছি দেৰি কৰা নকৰোঁ বল আৰম্ভ কৰোঁ যদি আমি তিনিটা ফোনৰ ডিছপ্লে কথা পাতোঁ তেনেহ'লে আমি তিনিটা ফোনতে একে ডিছপ্লে দেখা পাওঁ 6.5 ইঞ্চ এজি প্লাছ ডিছপ্লে আমি দেখা পাওঁ এজি প্লাছ ডিছপ্লে নহয় মানে আপুনি 28 এইচডি ডিছপ্লে অকল দেখা পাব আপোনালোকে সো যদি আমি তাৰ অপাৰেটিং ছিষ্টেম কি পাওঁ যদি আমি কথা পাওঁ তেনেহ'লে তাত এণ্ড্ৰইড 10ৰ ছাপৰ্ট আমি দেখা পাম এই ফোনটোত লগতে আমি সেই ফোনটোৰ অকণমান ষ্টৰেজৰ কথা পাতোঁ তেনেহ'লে আমি মানে ৰেমৰ যদি প্ৰথমে আমি ৰেমৰ কথা পাতোঁ তাৰপিছত ষ্টৰেজৰ পাতিম যদি আমি তাৰ ৰেম চাওঁ তেনেহ'লে 20ত আমি দেখা পাওঁ 4GB ৰেম লগতে 28 আমি দেখা পাওঁ 3GB আৰু 4GB ৰেম আৰু 20 প্ৰ'ত আমি দেখা পাওঁ 6GB প্লাছ 8GB ৰেম মানে দুটা ভেৰিয়েণ্ট আহিছে সো যদি আমি তাৰ ষ্টৰেজৰ কথা পাতোঁ তেনেহ'লে আমি 20ত আমি দেখা পাওঁ 64 + 128GB ষ্টৰেজ লগতে আমি যদি 20A কথা পাতোঁ তেনেহ'লে 32 + 64GB ষ্টৰেজ আৰু যদি 20 প্ৰ' যদি আমি কথা পাতোঁ তেনেহ'লে তাত 64 + 128GB ষ্টৰেজ আমি দেখা পাওঁ ফোনটোত সো যদি আমি তাৰ প্ৰচেছৰ কথা পাতোঁ তিনিটা ফোনত যদি আমি প্ৰচেছৰ কথা পাতোঁ তেনেহ'লে আমি 20ত যদি আমি চাওঁ তেনেহ'লে আমি 20ত মিডিয়া দেখিলোঁ G84 প্ৰচেছৰ আমি দেখা পাওঁ লগতে 28 আমি স্নেপড্ৰেগন 664 প্ৰচেছৰ আৰু 20 প্ৰ'ত আমি মিডিয়াটেক হিলিও G95ৰ প্ৰচেছৰ আমি দেখা পাওঁ ফোনটোত যে নেকি যদি আমি তাৰ কেমেৰা ফিচাৰ্ছ অকণমান কথা পাতোঁ যদি আমি কেমেৰা কম্পেয়াৰ কৰোঁ তিনিটা ফোনৰ তেনেহ'লে 20ত আমি দেখা পাওঁ 48+8+2 MP বেক কেমেৰা লগতে যদি 20A কথা পাতোঁ তেনেহ'লে তাত 12+2+2 MP বেক কেমেৰা আমি দেখা পাওঁ ফোনটোত লগতে যদি আমি 20 Pro কথা পাতোঁ তেনেহ'লে 20 Pro আমি দেখা পাওঁ 64+8+2+2 MP চাৰিটা কেমেৰা আমি দেখা পাওঁ বেকত আৰু যদি আমি ফ্ৰণ্ট কেমেৰাৰ কথা পাতোঁ তেনেহ'লে আমি Realme 20ত আমি দেখা পাওঁ 13 MP কেমেৰা আৰু Realme 28 আমি দেখা পাওঁ 12 MP ফ্ৰণ্ট কেমেৰা আৰু Realme 20 Pro আমি দেখা পাওঁ 16 MP ফ্ৰণ্ট কেমেৰা যদি আমি তিনিটা ফোনৰ যদি বেটেৰী ইমেজৰ কথা পাতোঁ তেনেহ'লে আমি 20ত আমি দেখা পাওঁ 6000mAh বেটেৰী 28 আমি দেখা পাওঁ 5000mAh বেটেৰী আৰু 20 Pro আমি দেখা পাওঁ 4500mAh বেটেৰী যি নেকি 20 Pro বেটেৰী কোৱালিটিটো অকণমান বঢ়াই দিব পাৰিলেহেঁতেন 5000 কৰিব পাৰিলেহেঁতেন বাৰু একো নাই যে নেকি 64W অফ ড্ৰাফ্ট চাৰ্জিং মানে আপোনাৰ যি নেকি আপোনালোকে বহুতে ভাবিছে চাগে কুইক চাৰ্জিং দিয়ে ভুক চাৰ্জিং ড্ৰাফ্ট চাৰ্জিং এইবিলাক আপোনালোকে হয়তো অকণমান কনফিউজন আছে চাগে মই আপোনালোকক বুজাব খুজিছোঁ চ' যি নেকি ভুক চাৰ্জিং আৰু ড্ৰাফ্ট চাৰ্জিং যে নেকি আমি তাত ভুক চাৰ্জিং বা ডেস্ক চাৰ্জিং বুলিও আমি তাক কওঁ চ' যদি আমি কম্পেয়াৰ কৰোঁ তেনেহ'লে ভুক চাৰ্জিঙতকৈ ডেস্ক চাৰ্জিঙৰ কেপাচিটি অকণমান বেছি থাকে আৰু ই অলপ সোনকালে ফোনটো চাৰ্জ কৰিব পাৰে আৰু সেইটো কাৰণে মানে এতিয়া যি নেকি নতুন ফোন ওলাই আহিছে সেই নতুন ফোনকেইটা আপোনালোকে ডেস্ক চাৰ্জিঙৰ ছাপৰ্ট দেখা পাব ভুক চাৰ্জিঙতকৈ ভুক চাৰ্জিং ওলাই আহিছিলে কেইদিনমান আগত এতিয়া আকৌ মডিফাই হ'ল অকণমান চ' এতিয়া ডেস্ক চাৰ্জিং আপুনি ৱাটাৰ ফাষ্ট চাৰ্জিং ছাপৰ্ট আমি দেখা পাওঁ আৰু 28 আমি নৰ্মেল USB টাইপ চি চাৰ্জিং দেখা পাওঁ যদি আমি কথা পাতোঁ তেনেহ'লে আমি তিনিটা ফোনতে USB টাইপ চিৰ কেবল আমি দেখা পাওঁ তিনিটা ফোনতে লগতে যদি আমি চাওঁ তেনেহ'লে ফোনকেইটাত প্ৰাইচতো অকণমান ডিফাৰেঞ্চ আছে আৰু ফোনকেইটা মডেলতো অকণমান ডিফাৰেঞ্চ আছে আৰু ফোনকেইটা যি নেকি Realme ফোন যদি আপুনি কেমেৰাৰ কাৰণে ল'ম বুলি ভাবিছে তেনেহ'লে আপোনালোকে নিশ্চয় Realme 20 Pro যাওক যি নেকি 20 Pro অকণমান ভাল ফিচাৰ্ছ দিয়া হৈছে লগতে আপোনাৰ কেমেৰা কোৱালিটি অকণমান ভাল দিয়া হৈছে যদি আপোনালোকৰ বাজেট সিমান নাই তেনেহ'লে আপোনালোকে Realme 20 কাৰণে যাব পাৰে বা এনেই যদি আপোনালোক নৰ্মেল ফোন এটা লাগে বা অনলাইন ক্লাছ বা কিবা কৰিবৰ কাৰণে লাগে তেনেহ'লে আপোনালোকে 20A কাৰণে যাব পাৰে চ' মই আপোনালোকক তাৰ প্ৰাইচ ছেগমেণ্টটো কৰিব খোজোঁ যদি আমি 20 চাওঁ Realme 20 যদি আমি চাওঁ তেনেহ'লে 11,499 rupees যদি আমি 20A চাওঁ 8,499 rupees আৰু যদি আমি 20 Pro চাওঁ 14,499 rupees যি নেকি ইমানেই আছিলে মোৰ আজিৰ ভিডিঅ' আৰু যদি আপোনালোকে মোৰ কম্পেৰিজনটো ভাল পালে বা আপোনালোকে যদি মানে কম্পেৰিজনটো অকণমান কিবা এটা মানে আপোনালোকৰ কিবা টেনশ্যন এটা বা কনফিউজন এটা অকণমান দূৰ হৈ নিচিনা লাগিছে তেনেহ'লে স্বাগতম।